my party. We're just getting started. A life is a dream or a nightmare scarring. Hand me a drink, cause I think I'm going all in. Get me a shrink who can catch me when I'm falling. Cover up my scars, flip the handlebars, crashing in my car. Hello everyone, welcome to my channel. And today I'm going to go to my Sunday Valley. তার পর আৰু বহুত জেগালে যাম। বৰ্তমান আমি ডিপি আহি পাই গলো, অৰুণাচল এন্ট্ৰি কৰিছো আমি। বহুত ধুনীয়া জেগা হয় চাওক। তো আপোনালোকক আজি কমপ্লিটলি বেলেগ অলপ ভিডিঅ' হ'ব। আমাৰ হ'ল টীমটো আছে লগত, আৰু এইটো চাওক নদীখন ফ্ৰণ্টত আছে, দেখি পাইছেনে? এয়া চাওক, বহুত ধুনীয়া জেগা হয় এইখন, অৰুণাচল ফাৰ্ষ্ট গেট। তো আইৰণ ব্ৰিজৰ ওপৰত আমি এতিয়া উঠিলোঁ, আৰু লগতে বহুত পিছলো আছিলে, সেইকাৰণে লাহে ধীৰে গৈ আছিলোঁ। আৰু আপোনাৰ জেগাডোখৰ এনেকুৱা, বৰষুণো দি থাকে, মাজে মাজে কুঁৱলীও আহি যায়, তৎক্ষণাত চেঞ্জ হৈ যায়। এয়া চাওক যে কমপ্লিটলি কুঁৱলীৰ মাজত আমি সোমাই গৈছোঁ। ডাৱৰ কোব পাৰে, কুঁৱলী ক'ব পাৰে। বৰ্তমান বৰষুণ নাছিলে, আৰু লগতে আপোনাৰ পাহাৰো বহুতখিনি কিছুমান খহি আহিছিলে। চ' এয়া চাওক ৰাস্তা ক্লিয়াৰ কৰি আছিলে, কিন্তু অলপ ৰ'ব লগা হৈছিলে, বহুত পিছল আছিলে। আৰু লগতে ৰাস্তা মানে কমপ্লিটলি নাই এইডোখৰ জেগাত। আপোনাৰ মাটি বোকা, গোটেই শ্লিপৰি বেছি আছিলে। চ' সাৱধানেৰে আমি গৈ আছিলোঁ। আমি এতিয়া চাহ খাবলৈ সোমাইছোঁ। চাহ চাহ জেগা চাওক, লোকেশ্যন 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 চাওক। এইটো ৰাস্তা, ইয়াত চাহ খাম এতিয়া চাহ খাবলৈ। কি ধুনীয়া লোকেশ্যন চাওক, আমি তাৰ পৰা চাহ তাহ খাই ওলাই দিলোঁ। আৰু লোকেশ্যনটো চাওক, আপোনালোকে বহুত ভাল পাব। আৰু এটা কথা জনাই দিওঁ, যোনটো আমি যাত্ৰা কৰিছিলোঁ দিৰাঙলৈ, তালৈ আহোঁতে আমি বহুত ধৰণৰ ৱেডাৰ পাইছিলোঁ, ৰ'দ বৰষুণ বতাহ আৰু আপোনাৰ কুঁৱলী সকলোবোৰ পাইছিলোঁ। চ' এয়া চাওক গৈ আছোঁ, বহুত ধুনীয়া লোকেশ্যন। আৰু এয়া আহি আহি আমি দিৰাং পালোহি। দিৰাঙৰ মানে আহি পাওঁতে অলমষ্ট ইভিনিং টাইম হৈ গ'ল, সন্ধিয়া হ'ল। আৰু আমি যোনটো শান্তি বেলিলৈ যোৱা ৰাস্তা, ৰাইট ছাইডে সোমাই যায়, তো সেইটো ৰাস্তাত গৈ আছোঁ। ৰাস্তাটো বৰ এটা ভাল নহয়। তাতে আপোনালোকে দিৰাঙৰ পৰা ৰাইট ছাইডে যেতিয়া যাব, ব্ৰিজ এখন পাই ক্ৰছ কৰি আপোনালোকে শান্তি বেলিলৈ যাব পাৰে। আৰু আপোনালোকৰ শান্তি বেলিৰ মেইন ভিডিঅ'টো অলপ লাহেকৈ দেখাম, ড্ৰোন শ্বটো দেখাম। গুড মৰ্ণিং, এখন আমাৰ বেনাৰ লাগি আছে, আৰু এইটো কটেজত আছিলোঁ। আৰু কিছু সংখ্যক ৰাইডাৰ্ছ ঘৰলৈ বুলি ৰিটাৰ্ণ ওলাইছে। আজি আমি কিন্তু বেলেগ জেগালৈ যাম, মেমাণ্ডেলা টপ আৰু কিবা আৰু এডোখৰ জেগা আছিলে, তালৈ যাম। আপোনালোকক লোকেশ্যনটো দেখুৱাই দিছোঁ চাওক, ছাইডত নদী এখনো আছে বঢ়িয়াকৈ, মই দেখুৱাই আছোঁ ৰ'ব। টোপনি পৰা জাষ্ট শুই উঠিছোঁ, নদীখন একেবাৰে লগত লাগিয়ে আছে, চব এফালে কথা পাতি আছে। কালি জুই ফুৱালোঁ, ইয়াত জুই ফুৱালোঁ। কি বঢ়িয়া জেগা, প্ৰদীপে পুৰা কোৱাতে ধান্দা তাৰ অকল চ' এতিয়া আমি বৰ্তমান কেম্পৰ পৰা ওলাইছোঁ, য'ত কেম্পিং কৰিছিলোঁ। চ' এতিয়া আমি গৈ আছোঁ আপোনাৰ শিপ ফাৰ্মত অলপমান ভিডিঅ' শ্বুট কৰিবলৈ, দাদা ভাগৰ হয় আমাৰ ড্ৰোন। চ' তাতে অলপমান ভিডিঅ' বনাম, ড্ৰোন শ্বটো দেখাই দিম আমি। ড্ৰোন বনাম তাৰ, এই বঢ়িয়াকৈ বনাম তাত, চালিয়ে লাগিব, বহুত ধুনীয়া জেগা হয়।
সো আমি এখানে অল্প আগতীয়াকে গৈ আছো, কেজনমান অল্প লাহে ধীরে আহি আছে। আমি শিপ ফার্মত গৈ অল্প ভিডিও বনাম আর ড্রোন শোটো দেখাম আপনার সব রেডি আছে, এটা গৈ থাকো। চক সবরে বাইক, বহুতখিনি মানুষ গুছি গেল। হচ্ছে শিপ ফার্ম, শিপ ফার্ম বন্ধ হয়ে গেছে, লোকেশনটা আকো দেখাই দিছো। ইয়ারপর আমি এটা ওলাম। সব কি ধুনিয়া লোকেশন, ফটোশ্যুট দেখো, ফটোশ্যুট। সো আমি শান্তি ভ্যালি ক্রস করে আইলাম। এই নদী আমার কেটা মানে আগুয়াই গুছি গেল। জাস্ট ওয়াও, কি বড়িয়া বটা দিয়ে আছে ইয়াত। পুরা পানি আহি আছে, দেখিছে না? ইয়ো, বাইক আমি রখাই ললো। গাড়ি আইছে, গাড়ি আইছে, গাড়ি আইছে। ইয়ো, অলপ আগত রখাই দিও, গাড়ি আইছে। সো এতিয়া বর্তমান আমি সবে মান্দালা টপ গৈ আছো, সবে গৈ আছে এতিয়া। I don't give a fuck what you say. Yeah, I'ma do shit my way. So you can go kick rocks, I'ma stack bricks up, build what I want to make. Yo, I got a lot of shit to say, so I'ma do this every day. I'll be writing things until I'm fucking buried in my grave. 6 feet deep under, but my body won't decay. Mandala top ahi pai gelo, pura obostha thanda, bahut beshi thanda porise. I think 782 hobo, 78 hobo. Net bhalke chola nai. Yeah. বুদ্ধিষ্ট মূর্তিটো আছে, মূর্তি। এতিয়া আমি শেরগাঁও যাম, শেরগাঁও এইটো রাস্তা হয়, এইফালে যাম, এফেল না যাও, এফেলে যাম। তো এতিয়া আমি সবে মান্দালা টপৰ পৰা ওলাই আছো শেরগাঁওলে, যোনটো লেফট সাইডে হৈ যাব শেরগাঁও। তো শেরগাঁও আজি ফার্স্ট টাইম যাম, মজা লাগিব। তো ইয়াত ঘোড়া কেইটামান দেখিছো, কি হয়, বনৰীয়া হয় নে কি হয় নাজানো। এইকেইটা, এইকেইটা বনৰীয়া ঘোড়া হয়। এইকেইটা আমাৰ টীমটো আগত গ'ল। ৰাস্তা বহুত বঢ়িয়া, ৰাস্তা বহুত বঢ়িয়া, ৰাস্তা বেয়া নহয়, মজা ৰাস্তা, মজা ৰাস্তা। রাস্তাবোৰ ভালেই বাৰু, বাট কিছুমান জেগাত আপোনাৰ টার্নিংত হাইট উঠিব লগা হৈ যায়, সো তাত আমি স্লো হ'ব লগা হৈ যায়, যেনেকে আপোনালোকে এডোখৰ দেখিছে। সো ফাইনালি আমি শেরগাঁও পাই গৈছো, 1 কিলোমিটাৰ আছে, 1 কিলোমিটাৰ আছে অনলি, শেরগাঁও পাই গৈছো। সো আমাৰ বাকীখিনিও আহি আছে, ফিল্ড এখন আছে ইয়াত, শেরগাঁও পাই গৈছো, এখন এখন ফিল্ড চাওক। বর্তমান আমি শেরগাঁও পাই গেলো, ইয়াত বোলে ঢের হোমস্টে আছে, আপনাদের থাকিব পারে, এইটা চাওক, ঢের হোমস্টে আছে।
আছো রিজর্ট মানে আর কি হোমস্টে হয় সো হোমস্টে তো অল্প দামিয়ে হয় বারো এটু হয় চলিয়ে চলিয়ে একবার দেখা দিতে অন্দর বহুত হি আচ্ছা হয় বহুত দুনিয়া সবর বাইক ইয়াত পার্ক গোটে লাইন লাইন ফেলে গাড়ি থ দিয়ে আছে হে বাইক আধা মানুষ তো গুছি গল আধা ইয়াত কিতনা সুন্দর হয় বোলে পুরা ফুলে ফুল সব জুতা সেন্ডেল ইয়াত খুলি পেনে আমি গৈ আছো সরি সো রুম বহুত ধুনিয়া হয় রুমবুর মই দেখাই দিম বাৰু রুম রুম বাদ মে দেখা দেগা এইটো চাওক পুরা ফুল আৰু বেলকনি বাহির বহিব পাৰিব এইটো ওপৰ ভিউ এইটো চাওক পাৰ হেড 1000 কে পৰিছে 13 জন আছো আমি এয়া ফুটেজ হৈছে মৰ্নিং টাইমৰ আৰু আমি ওপৰত টেৰেজতো যাম তাত আপোনাৰ মেকুৰীবিলাক থৈ দিয়া আছে চাম আমি কেনেকুৱা ধৰণৰ মেকুৰী দেখা নাই বাৰু এতিয়া ওপৰলৈ যাম এইখিনি আপোনালোকে ভিউখিনি দেখুৱাই লৈছোঁ মৰ্নিং টাইমৰ হয় আৰু হোমষ্টে আমি হোমষ্টেত থাকি ইয়াৰ ফুটেজ আপোনালোকক দেখুৱাই আছোঁ আৰু বহুত ধুনীয়া হয় আৰু ইয়াত হুলস্থুল বোলা বস্তুটো ইমান নাই বহুত একদম ঠাণ্ডা জেগা হয় কোনো একো গান বাজি থকা নাই একো বাজি থকা নাই হুলস্থুল নাই একদম ঠাণ্ডা জেগা মৰ্নিং উঠিছে চাব মানুহৰ নিচিনাকে এওঁলোকৰ কাৰণে বিছনা ইমান ডাঙৰকে থৈ দিছে চাব ইয়াত এদি হগা মুঠা কৰিবলৈ আৰু এওঁলোকৰ বিছনা চাওক হিটাৰ আছে টিভি আছে মেকুৰী চব বস্তু আছে পানীৰ সুবিধা এভৰিথিং এহেঁতৰ ৰুম হয় এইটো টেৰেজত হয় এহেঁতৰ অকল এটাই ৰুম আছে ইউ সেইবোৰ মেকুৰীৰ লগতেই খেলি আছে Try to play, but you're never gonna beat me Look the other way, what I'm doing ain't easy Bloody hands stained from the people who deceive me Muddy hands break through the chains, go free me Looking for change, looking for pain Pulling a mob, pushing a train I'll never stop, stick to a lane Pick up the pieces and go rearrange, yeah. I'll be the best above all the rest Put me to the test, yeah Expect nothing less, you check as I'm chess, what's happening next, yeah He got the venom, a tangible weapon, no coming in second This life is a lesson, he got a new engine from pain, that's a blessing New focus, no guessing, just bold and obsession All in his possession, you got the retention I'll leave an impression and take a redemption Just kill no discretion, your mind is a weapon 11-11, it's time for progression, oh! Bike ase, apple farm mode ahi chilo, apple farm aji bondo, Sunday So, your flowers Yo!
সো এই ফুটেজটো হৈছে আমি যেতিয়া ঘৰলৈ বুলি তেজপুৰলৈ বুলি উভতি আহিছিলোঁ সো এইটো টাইমত বহুত বেছি ফগ পৰিছিল আপোনালোকৰ টিপি পাৰ হৈও বহুত দখৰলৈকে আমি বৰষুণ পাইছিলোঁ আৰু বহুত বেছি কুঁৱলি আছিলে যিহেতু আমি দেখি পোৱাটো টান আছিলে মানে আপোনালোকৰ যোনখন 4 নম্বৰত আমাৰ বাইক আছিলে তেওঁ বাইকখন দেখি পোৱাই নাযায় আমাৰ ভালদৰে আৰু এনেকুৱা ৰাস্তাত বহুত সৰু সৰু পাথৰো পৰি আছিলে মাজত সো আপোনালোকে ভিডিঅ'টো যদি চাই ভাল পালে প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব